welcome to nice apuni sa ase prime time 18 studio pa gita shri aru ei muhurta big breaking khobor tu hoise ahom arokhe bisari thoka huzuror eta exclusive video news at ahom northeast or hatot ei muhurtot ahi porise huzur orthat ji polatok ji bangladeshi nagorike jehad bio paisil ahomot ei huzuror eta exclusive video ei muhurtot amar hatot ahi porise ki polatok ansarul bangla team abt ejon neta ejon pukhyat sodosyo abu tallahor exclusive video ei muhurtot ami tv pordat apunalok dekhuaisu মৈৰাবাৰীৰ পৰা পলায়ন কৰা আবু তাল্লাহ এতিয়া ঘূৰি ফুৰিছে অসমতে যি আবু তাল্লাহে বিয়া পাতিছিল বিলাসীপাৰাত জহুৰা খাতুন নামৰ প্ৰথমগৰাকী মহিলা জেহাদীক বিয়া পাতি জেহাদৰ জাল বিয়পাইছিল জহুৰা খাতুনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সোধা পোছা কৰি আছে কিন্তু আবু তাল্লাহ যি বাংলাদেশী নাগৰিক সিবাৰ সিপাৰৰ পৰা আহি অসমত জেহাদৰ জাল মেলি দিছিল আনকি চৌব্বিছ পৰগনাত পশ্চিমবংগত ভোটাৰ তালিকাত নিজৰ নামো সুমুৱাবলৈ সক্ষম হৈছিল এই বাংলাদেশী জেহাদীয়ে সেই জেহাদীৰ এক্সক্লুচিভ ভিডিঅ' এই মুহূৰ্তত চাওক দৃশ্যটোত স্পষ্টকৈ দেখা গৈছে আবু তাল্লাহক এই যিখন বাহন বাহন বুলি ক'লেও আচলতে আপুনি হয়তো ধৰিবলৈ আৰু এবাৰ ভিডিঅ'টো চাব লাগিব কিয়নো বাহনখনৰ ভিতৰত এই চাওক সুন্দৰকৈ তাত ব্যৱস্থা কৰি লোৱা হৈছে এখন ডি আই বাহন এখন ডি আই বাহনত কেইবাজনো সতীৰ্থৰ সৈতে ভ্ৰমণ কৰিছে আবু তাল্লাহে আবু তাল্লাহক শুই থকা অৱস্থাত দেখা গৈছে এই ডি আই বাহনখনৰ ভিতৰত স্পষ্টকৈ দেখা গৈছে এই ভিডিঅ' এই ভিডিঅ'টো চাওক য'ত ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে আবু তাল্লাহৰ পতি জহুৰা খাতুন এই ভিডিঅ'টো চাওক য'ত আবু তাল্লাহক ধুনীয়াকৈ দেখা গৈছে স্পষ্টকৈ দেখা গৈছে এই আবু তাল্লাহ যি হুজুৰ বুলি জনা যায় যি কেইবাখনো মাদ্ৰাছাত পঢ়ুৱাইছিল বিলাসীপাৰাত প্ৰথমে বিয়া পাতিছিল আৰু বিলাসীপাৰাত বিয়া পাতি তাৰপিছত জেহাদৰ জাল মেলি দিছিল মৈৰাবাৰীৰ সৈতে সঘন অহা যোৱা আছিল মৰিগাঁৱৰ সৈতে সঘন অহা যোৱা আছিল যি জমিল হুদা মাদ্ৰাছা ইতিমধ্যে আৰক্ষীয়ে প্ৰশাসনে উচ্ছেদ কৰিছে সেই জমিল হুদা মাদ্ৰাছাত য'ত মুস্তাফা মুফতি নামৰ জেহাদীটোৱে তাত সেই মাদ্ৰাছাখন চলাই আছিল সেই মাদ্ৰাছাৰ সৈতে জড়িত হৈ আছিল এইজন আবু তাল্লাহ এক্সক্লুচিভ ভিডিঅ' কেৱল নিউজ এইটিন অসম নৰ্থ ইষ্টৰ হাতত পোনপ্ৰথমে আহি পৰিছে যিজন হুজুৰ বুলি জনাজাত এজন ইমাম এই আবু তাল্লাহ ইমাম আৰু ইমামে জেহাদ বিয়পোৱাইছিল বিভিন্নজনক জেহাদৰ প্ৰতি আকৃষ্ট কৰিবলৈ কিতাপ আদি পঢ়ুৱাইছিল জেহাদ বিয়পোৱাৰ যি এটা চক্ৰান্ত ডাৰ্ক ৱেব ব্যৱহাৰ কৰিছিল ডাৰ্ক ৱেব ব্যৱহাৰ কৰি এইবাৰ জেহাদী আচলতে প্ৰযুক্তি ব্যৱহাৰ কৰি নতুন কৌশল অৱলম্বন কৰি অসমৰ এছাম লোকক আকৃষ্ট কৰিবলৈ চেষ্টা কৰিছিল আৰু আবু তাল্লাহৰ যি এক্সক্লুচিভ ভিডিঅ' এই মুহূৰ্তত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ আমি টিভিৰ পৰ্দাত দৰ্শকক দেখুৱাইছোঁ কেৱল আমাৰ হাতত আহি পৰিছে এক্সক্লুচিভ ভিডিঅ' এইজন হুজুৰ যি অসম আৰক্ষীয়ে এইজন হুজুৰক বিচাৰি আছে এই হুজুৰক বিচাৰি অসম আৰক্ষীয়ে তলাচ কৰিছে আৰু সন্দেহ এনেকুৱা কৰা হৈছিল যে হুজুৰ ক'ৰবাত ইতিমধ্যে সীমাৰ সিপাৰ পালেগৈ নেকি কিন্তু হুজুৰ বৰ্তমান অসমত আছে বুলি ধাৰণা কৰা হৈছে আমাৰ হাতত যি ভিডিঅ' এই মুহূৰ্তত এক্সক্লুচিভলি আহি পৰিছে হুজুৰক দেখা গৈছে এখন ডি আই বাহন ডি আই বাহনখনৰ আপুনি ভিতৰত দেখিছে কি ধৰণে পৰ্দা লগোৱা হৈছে এখন যেন চলন্ত ঘৰ এটা যেন চলন্ত কোঠা কেৰভেনৰ সদৃশ যি এক এক বাহনৰ ভিতৰত যি এক ব্যৱস্থা কৰি লোৱা হৈছে ইতিমধ্যে আমি জনাইছোঁ যে কেইবাজনো জেহাদী ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে আৰক্ষীয়ে পাঁচটা মাহত পাঁচটাকৈ জেহাদীৰ মডিউল উৎখাত কৰিবলৈ সক্ষম হৈছে জেহাদৰ জাল বিয়পোৱা এইজন হুজুৰ এইজন মুফতি মুস্তাফাৰ সৈতে মিলি থকা এইজন আবু তাল্লাহ এইজন আবু তাল্লাহে য'ত বিভিন্ন মাদ্ৰাছাত পঢ়ুৱাইছিল আবু বকাৰ এখন যি মাদ্ৰাছা তাতো এটা মছজিদৰ সৈতে ক্ষমা কৰিব এটা মছজিদৰ সৈতে জড়িত হৈ আছিল আৰু এই গোটেই এজন মছজিদৰ সভাপতিজনক মছজিদৰ সভাপতি নূৰ আলমক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল আৰু তাৰপিছত পোহৰলৈ আহিছিল এই আবু তাল্লাহৰ কথা আবু তাল্লাহৰ এই মুহূৰ্তত এক্সক্লুচিভ যি ভিডিঅ' আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্য আৰু এই দৃশ্যৰ সহায়ত আৰক্ষীয়ে সন্ধান উলিয়াব পাৰে নিশ্চয়কৈ এতিয়া আবু তাল্লাহৰ বাংলাদেশৰ পৰা উভতি আহি অসমত জেহাদৰ জাল মেলি দিছে আবু তাল্লাহ নামৰ এইজন কুখ্যাত আনচাৰুল বাংলা টীমৰ সদস্যই আল কায়দা ইন ইণ্ডিয়ান চাব কণ্টিনেণ্টৰ চকু বৰ্তমান অসমত আনচাৰুল্লাহ বাংলা টীমৰ চকু বৰ্তমান অসমত জেহাদ বিয়পাইছে অসমত জেহাদী মেলি দিছে বিভিন্ন ধৰণে কথা বতৰাৰে এটা ইক'চিষ্টেম গঠন কৰি জেহাদৰ প্ৰতি আকৃষ্ট কৰিছে বিভিন্নজনক উঠি অহা ল'ৰা ছোৱালীক আকৃষ্ট কৰিছে ধৰ্মৰ নামত জেহাদৰ পাঠ পঢ়ুৱাইছে এই গোটেই মডিউল অসমত চলাই আছে ক'ৰ পৰা চলাইছে বাংলাদেশৰ পৰা চলাইছে বাংলাদেশী সন্ত্ৰাসবাদী সংগঠন আহি অসমত খোপনি পুতিছেহি অসম আৰক্ষীয়ে যদিও বা উৎখাত কৰিছে তেনে কেইবাটাও মডিউল কিন্তু এই মুহূৰ্তত যি এক্সক্লুচিভ ভিজুৱেলছ আমি আপোনালোকক দেখুৱাইছোঁ আনচাৰুল্লাহ বাংলা টীমৰ এইজন সদস্য কুখ্যাত কেইবাটাও বাংলাদেশী জেহাদীক অসম আৰক্ষীয়ে বিচাৰি আছে তাৰে অন্যতম এইজন আবু তাল্লাহ হুজুৰ আমি এক্সক্লুচিভলি খবৰ আপোনালোকক জনাই গৈছিলোঁ যে হুজুৰ কোন হুজুৰক অসম আৰক্ষীয়ে কিয় বিচাৰি আছে হুজুৰক কেনেকৈ জনাজাত হুজুৰে কি কি পঢ়ুৱাইছিল হুজুৰ ক'ৰ ক'লৈ গৈছিল এই হুজুৰ ওৰফে আবু তাল্লাহক বিচাৰি আছে বৰ্তমান অসম আৰক্ষীয়ে এক্সক্লুচিভ ভিডিঅ' এই মুহূৰ্তত আমি দেখুৱাইছোঁ দৰ্শকক